CBI-ৰ সঞ্চালক আলোক বৰ্মাক বাধ্যতামূলক ছুটীৰ বিৰোধিতা কংগ্ৰেছৰ প্ৰতিবাদত উত্তাল দেশ ৰাহুল গান্ধীৰ নেতৃত্বত দিল্লীত বিশাল সমদল কংগ্ৰেছৰ দেশজোৰা প্ৰতিবাদলৈ সমৰ্থন তৃণমূল কংগ্ৰেছৰ CBI-ৰ সঞ্চালক আলোক বৰ্মাক বাধ্যতামূলক ছুটীত যাবলৈ কেন্দ্ৰৰ নিৰ্দেশৰ বিৰুদ্ধে শুকুৰবাৰে দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছে দিল্লীত CBI-ৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীৰ নেতৃত্বত বৃহৎ সংখ্যক নেতা কৰ্মীয়ে এই প্ৰতিবাদত কংগ্ৰেছৰ সৈতে তৃণমূল কংগ্ৰেছৰ একাংশ নেতায়ো অংশগ্ৰহণ কৰে কিন্তু দেশৰ সৰ্বোচ্চ তদন্তকাৰী সংস্থাটোৰ কাৰ্যালয়ৰ বাহিৰত পুৱাৰে পৰা সষ্টম হৈ থকা দিল্লী আৰক্ষী আৰু CRPFে কংগ্ৰেছৰ প্ৰতিবাদকাৰীসকলক বাধা দিয়ে প্ৰায় আধা ঘণ্টা সময় CBI-ৰ সদৰ দপ্তৰৰ সন্মুখত কংগ্ৰেছৰ প্ৰতিবাদৰ পিছত আৰক্ষীয়ে আটক কৰে ৰাহুল গান্ধীকে ধৰি কংগ্ৰেছৰ প্ৰতিবাদকাৰীসকলক একেদৰে দেশৰ বিভিন্ন প্ৰান্তত থকা CBI-ৰ কাৰ্যালয়ৰ সন্মুখতো প্ৰতিবাদ জনায় কংগ্ৰেছে মুম্বাই চণ্ডীগড় পাটনা বাংগালুৰু আদিত CBI-ৰ মাণ্ডলিক কাৰ্যালয়সমূহৰ সন্মুখত কংগ্ৰেছ দলে প্ৰতিবাদ সাব্যস্ত কৰে কটকটীয়া নিৰাপত্তা সত্ত্বেও কংগ্ৰেছৰ প্ৰতিবাদকাৰীসকলে CBI-ৰ কাৰ্যালয় ঘেৰাৰ দিশে আগবাঢ়ে বিভিন্ন স্থানত প্ৰতিবাদকাৰীৰ সৈতে হতাহতিও হয় আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ গুৱাহাটীতো গড়চুকত থকা CBI-ৰ কাৰ্যালয়ৰ সন্মুখত প্ৰদেশ কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰে এই প্ৰতিবাদত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাকী ধৰি দলীয় নেতৃত্ব উপস্থিত থাকে ৰাফাল যুঁজাৰু বিমান ক্ৰয় সম্পৰ্কীয় তদন্তত বাধা দিয়াৰ বাবেই আলোক বাৰ্মাক নিৰ্বাসন CBI-ৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত অংশ লৈ এই অভিযোগ ৰাহুল গান্ধীৰ তেওঁ লগতে দাবী কৰে যে ৰাফাল কেলেংকাৰী আত্মঘাতী হ'ব বিজেপিৰ বাবে সাংবাদিক হৈ প্ৰধানমন্ত্ৰীক তিনিটা প্ৰশ্ন কৰিব বিচাৰে কংগ্ৰেছ সভাপতি ৰাহুলে তেতিয়াই প্ৰধানমন্ত্ৰীৰ টেবুল এৰি পলাব নৰেন্দ্ৰ মোদী ৰাফাল কেলেংকাৰীক লৈ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে দুৰ্নীতিৰ তদন্ত আৰম্ভ হোৱাৰ সন্দেহতেই 24 অক্টোবৰৰ নিশা 2 বজাত CBI-ৰ সঞ্চালক আলোক বাৰ্মাক ছুটীত পঠোৱা হ'ল কাৰণ প্ৰধানমন্ত্ৰীয়ে জানে তদন্ত আৰম্ভ হ'লেই তেওঁ শেষ শুকুৰবাৰে ৰাজস্থানৰ পৰা দিল্লীত উপস্থিত হৈ সংবাদমেলত ৰাহুল গান্ধীয়ে কয় প্ৰধানমন্ত্ৰীৰ ভাৱমূৰ্তি এতিয়া চকীদাৰৰ দৰে হৈ পৰিছে আলোক বাৰ্মাক দিনৰ ভাগত ছুটীত যাবলৈ দিয়া নহ'ল কিয় ইট ইজ ইলিগেল ফৰ দ্য CBI চিফ টু বি ৰিমুভড ইট ইজ ইলিগেল ফৰ এ নিউ মেন টু বি গিভেন চাৰ্জ অফ CBI হম অপজিচন পাৰ্টি হে হমনে আপোনাৰ কাম রাফায়েল মামলে পে অপোজিশন পে করা হ্যাঁ হম আপনা কাম করতে যায়গে আমারা কাম হ্যাঁ যা পে প্রধানমন্ত্রী ভ্রষ্টাচার কর রে হম জনতা কো বতায়ে ইফালে অরুণ জেটলির প্রশ্ন আলোক বর্মায় যে তদন্ত আরম্ভ করেছিল সেই কথা রাহুল গান্ধীয়ে কেনেকৈ জানিলে ইট ইজ ইন লার্জার ন্যাশনাল ইন্টারেস্ট দ্যাট দ্য ট্রুথ ইজ এস্টাবলিশড ফলোয়িং দি হাইয়েস্ট স্ট্যান্ডার্ডস অফ ফেয়ারনেস এন্ড দ্য ডিউ প্রসেস অফ ল ৰাফাল যুদ্ধ বিমান ক্ৰয় কেলেংকাৰীৰ অভিযোগক লৈ চৰকাৰৰ বিৰুদ্ধে বিৰোধী খৰব হৈ থকাৰ সময়তে CBI-ৰ সঞ্চালক আৰু যুটীয়া সঞ্চালকক ছুটীত যাবলৈ দিয়া নিৰ্দেশ মোদী চৰকাৰৰ বাবে এতিয়া হৈ পৰিছে মূৰৰ কামোৰণি সদৃশ নিউজ ডেস্ক ৰিপৰ্ট DY365